নমস্কাৰ গুৰুমণ্ডলী এটি নতুন শিক্ষামূলক ভিডিঅ'ৰ সৈতে মই বিশ্বজিতে স্বাগতম সমাগত গুণোৎসৱ দুহেজাৰ চৌব্বিছৰ বিষয়ে ইতিমধ্যে আগৰ দুটা ভিডিঅ'ত আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিছিলোঁ য'ত ছাত্ৰ ছাত্ৰীৰ মূল্যায়নৰ লগতেই বিদ্যালয় মূল্যায়নৰ বিষয়ে সবিশেষ আলোচনা কৰা হৈছিলে আজিৰ ভিডিঅ'ত মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই গুণোৎসৱৰ কাৰণে আমি কি কি ৰেজিষ্টাৰ আমি সাজু কৰিম ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে বিদ্যালয়খনৰ যি জেনেৰেল ৰেজিষ্টাৰ সেইখিনিৰ ক'ব ওলাইছোঁ নাম্বাৰ ওৱান থাকিব ফাণ্ড ৰিচিভ ৰেজিষ্টাৰ আপোনালোকৰ বিদ্যালয়খন ফাণ্ড লাভ কৰিছে সেই ফাণ্ডখিনিৰ আপোনালোকে ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগিব নাম্বাৰ টু চেক ইছ্যু ৰেজিষ্টাৰ আপোনালোকৰ বিদ্যালয়ৰ ফালৰ পৰা যিখিনি চেক ইতিমধ্যে ইছ্যু কৰা হৈছে সেই চেকখিনিৰ সবিশেষ ৰেজিষ্টাৰত আমি লিপিবদ্ধ ৰাখি লাগিব তিনি নম্বৰ লেজাৰ বুক আপোনালোকে কেচবুকৰ লগত সংগতি ৰাখি এই লেজাৰ বুকখিনিও আপোনালোকে ৰাখি থ'ব নাম্বাৰ ফ'ৰ গ্ৰেন ইউটিলাইজেশ্যন ৰেজিষ্টাৰ আপোনালোকৰ বিদ্যালয়খনে চলিত শিক্ষাবৰ্ষত যিখিনি গ্ৰেন লাভ কৰিছে সেই গ্ৰেনখিনি যিখিনি ব্যৱহাৰৰ উপযোগিতা হোৱা প্ৰমাণ পত্ৰ সেই তাৰ এখন ৰেজিষ্টাৰ আমি বিদ্যালয়ত ৰাখিব লাগিব নাম্বাৰ ফাইভ আমি এখন এচেট ৰেজিষ্টাৰ ৰাখিব লাগিব বিদ্যালয়ত যিখিনি আমাৰ নাম্বাৰ ছিক্স ইউনিফৰ্ম ডিষ্ট্ৰিবিউচন ৰেজিষ্টাৰ অৰ্থাৎ আমি বিদ্যালয় ছাত্ৰ দুসকলক প্ৰভাইড কৰা যি ঐক্য পোচাক সেই ঐক্য পোচাকৰ সবিশেষ তথ্য লিপিবদ্ধ কৰি আমি এখন ইউনিফৰ্ম ডিষ্ট্ৰিবিউচন ৰেজিষ্টাৰ আমি বিদ্যালয়ত ৰাখিব লাগিব নাম্বাৰ ছেভেন চিভিল ৱৰ্ক ৰেজিষ্টাৰ যদি বিদ্যালয়খনে চিভিল ৱৰ্কৰ ক্ষেত্ৰত বিশেষ কিবা ফাণ্ড লাভ কৰিছে তেনেহ'লে আমি চিভিল ৱৰ্ক ৰেজিষ্টাৰ এখনো বিদ্যালয়ত ৰখাটো উচিত এইট অডিট কমপ্লেইন ৰিপৰ্ট আপোনালোকৰ বিদ্যালয়ৰ ৰাখিবৰ কাৰণে আপোনালোকৰ অডিত কমপ্লেইন ৰিপোৰ্ট বা অডিট কমপ্লেইন ৰেজিষ্টাৰ এখন আপোনালোকে বিদ্যালয়ত ৰাখিব লাগিব নাম্বাৰ নাইন ছচিয়েল অডিট ৰেজিষ্টাৰ অৰ্থাৎ সামাজিক হিচাপ পৰীক্ষণ গোট আপোনালোকে নিশ্চয় বিদ্যালয়ত প্ৰতি বছৰে বিদ্যালয় পৰিচালনা সমিতি বা স্থানীয় আঞ্চলিক ৰাইজক জড়িত কৰি আপোনালোকৰ বিদ্যালয়ৰ সামাজিক হিচাপ পৰীক্ষণ গোট সাজু কৰে গতিকে তাৰো এক প্ৰতিবেদন আপোনালোকে ৰাখিব লাগিব নাম্বাৰ টেন ফ্ৰী টেক্সট বুক ইছ্যু ৰেজিষ্টাৰ অৰ্থাৎ আপোনালোকে শিক্ষাবৰ্ষৰ আৰম্ভণিতেই ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰা যি বিনামূলীয়া পাঠ্যপুথি এই পাঠ্যপুথিৰ সবিশেষ তথ্য লিপিবদ্ধ কৰি আপোনালোকে ফ্ৰী টেক্সট বুক ইছ্যু ৰেজিষ্টাৰ এখন মেইনটেইন কৰিব লাগিব নাম্বাৰ ইলেভেন টি এল এম ৰেজিষ্টাৰ আপোনালোকে শিক্ষাদান প্ৰক্ৰিয়াত যি শিক্ষণ শিকন সামগ্ৰী ব্যৱহাৰ কৰে সেই সামগ্ৰীসমূহ কোনটো কোনটো শ্ৰেণীত ব্যৱহাৰ কৰে বা কি ধৰণে ব্যৱহাৰ কৰে তাৰ এখন আমি টি এল এম ৰেজিষ্টাৰ বিদ্যালয়ত ৰাখিব লাগিব নাম্বাৰ টুৱেলভ পে'মেণ্ট ৰেজিষ্টাৰ যদি বিদ্যালয় প্ৰধানে বিশেষ কিবা কামত কোনো ব্যক্তিক পে'মেণ্ট কেছ দিয়ে তেনেক্ষেত্ৰত আমি এখন পে'মেণ্ট ৰেজিষ্টাৰ ৰাখিব লাগিব আৰু সেই পে'মেণ্ট ৰেজিষ্টাৰত পইচাৰ পৰিমাণ পইচা দিয়া ব্যক্তি বা সকলোৰে ইয়াত সভাপতি আৰু সদস্য সচিবৰ স্বাক্ষৰ ৰাখিব লাগিব তেৰ নম্বৰ আছে বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ অৰ্থাৎ জৈৱ বৈচিত্ৰতাৰ পঞ্জীয়ন বিদ্যালয়খনৰ কাৰণে অতি গুৰুত্বপূৰ্ণ এটা কাৰ্যসূচী যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক পাৰিপাৰ্শ্বিক অৱস্থাৰ বিষয়ে সচেষ্ট কৰা হয় আৰু এই ৰেজিষ্টাৰখন আপোনালোকে ফটোসকল প্ৰতিখন বিদ্যালয়ত আপোনালোকে ৰাখি থ'ব এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ থাকিব আপোনালোকে বিচাৰিলে বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰৰ চেম্পুল আপোনালোকক দিয়া হ'ব এইখিনি আছিল বিদ্যালয়ৰ জেনেৰেল ৰেজিষ্টাৰ সম্পৰ্কীয় আলোচনা এইবাৰ আপোনালোকক ক'ব ওলাইছোঁ যিখিনি আমাৰ বিদ্যালয়ৰ সহ বিদ্যায়াধনিক বা ক'কাৰিকুলাৰ এক্টিভিটি সম্পৰ্কীয় ৰেজিষ্টাৰ ইয়াত থাকিব নাম্বাৰ ফ'ৰ্টিন অবজাৰ্ভেশ্যন ৰেজিষ্টাৰ এই ৰেজিষ্টাৰখনত আপোনালোকে বিদ্যালয়ত পালন কৰা বিভিন্ন উৎসৱ উদযাপনৰ প্ৰতিবেদন আপোনালোকে লিপিবদ্ধ কৰিব লাগিব উইথ ফটোগ্ৰাফ নাম্বাৰ ফিফটিন ইউথ এণ্ড ইক' ক্লাব ৰেজিষ্টাৰ আপোনালোকে ইউথ আৰু ইকো ক্লাব নিশ্চয় সকলো বিদ্যালয় গঠন কৰিছে আৰু তাৰ যিখিনি কাৰ্যৱলী এই ৰেজিষ্টাৰ আপোনালোকে লিপিবদ্ধ কৰিব ইউথ আৰু ইকো ক্লাব কেনেকৈ গঠন কৰিব লাগে ইতিমধ্যে মই এই ভিডিঅ' বনাইছোঁ ডিছক্ৰিপশ্যনত লিংক থাকিব আপোনালোকে চাই ল'ব নাম্বাৰ ছিক্সটিন ষ্টুডেণ্ট পাৰ্লিয়ামেণ্ট ৰেজিষ্টাৰ অৰ্থাৎ ছাত্ৰ সংসদৰ কাৰ্য বিৱৰণী বহি এই ৰেজিষ্টাৰত আপোনালোকৰ ছাত্ৰ সংসদে বিভিন্ন সময়ত পালন কৰা যিখিনি কাম তাৰ সমপতি আপোনালোকে ইয়াত লিপিবদ্ধ ৰাখিব লাগিব সোতৰ নম্বৰ আছে লাইব্ৰেৰী বুক ইছ্যু এণ্ড ষ্টক ৰেজিষ্টাৰ অৰ্থাৎ বিদ্যালয় পুথিভঁৰালৰ কাৰণে আপোনালোকে দুখন ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগিব এইখন হ'ব লাইব্ৰেৰী বুক ইছ্যু যিখনত আপোনালোকে ছাত্ৰ ছাত্ৰীৰ সৈতে কিতাপ অনা নিয়াৰ তথ্য লিপিবদ্ধ কৰিব লাগিব আৰু আনখন ৰেজিষ্টাৰ হ'ল ষ্টক ৰেজিষ্টাৰ এই ষ্টক ৰেজিষ্টাৰত আপোনালোকৰ পুথিভঁৰালত থকা সকলো কিতাপৰ নাম বা ইয়াৰ তথ্য আপোনালোকে ৰাখিব লাগিব নাম্বাৰ এইটিনত হ'ব স্পৰ্টছ মেটেৰিয়েল ৰেজিষ্টাৰ অৰ্থাৎ আপোনালোকৰ বিদ্যালয়ৰ যিখিনি ক্ৰীড়া সামগ্ৰী আছে তাৰ সবিশেষ তথ্য আপোনালোকে এখন ৰেজিষ্টাৰ ৰাখিব লাগিব আৰু ইয়াৰ লগতে স্পৰ্টছৰ আন এখন ৰেজিষ্টাৰ আপোনালোকে ৰাখিব লাগিব যিখন হ'ল এনুৱেল স্পৰ্টছ ৰেজিষ্টাৰ য'ত বিদ্যালয়ৰ বাৰ্ষিক খেল ধেমালিৰ সম্পূৰ্ণ বিৱৰণ আপোনালোকে ৰাখিব লাগিব ঊনৈছ নম্বৰ ৰেজিষ্ট্ৰখন হ'ব মাডাৰ গ্ৰুপ ৰেজিষ্টাৰ অৰ্থাৎ আপোনালোকৰ বিদ্যালয়ত প্ৰতি বছৰে গ্ৰহণ কৰা মাতৃ গোটৰ সমতথ্য লিপিবদ্ধ কৰি আপোনালোকে মাডাৰ গ্ৰুপ ৰেজিষ্ট্ৰাৰখন ৰাখিব লাগিব আৰু ইয়াত মাতৃ গোটে পালন কৰা বিভিন্ন বিদ্যালয়কালীন বিভিন্ন দায়িত্ব কৰ্তব্য ইয়াত আপোনালোকে লিপিবদ্ধ কৰিব লাগিব বিশ নম্বৰত হ'ব ফ্ৰী মেডিচিন কনজামচন ৰেজিষ্টাৰ অৰ্থাৎ আপোনালোকৰ বিভিন্ন বিভাগীয়ভাৱে বিদ্যালয়ৰ যোগান ধৰা যিখিনি বিনামূলীয়া ঔষধ এই ঔষধসমূহ আপোনালোকে কি ধৰণে ব্যৱহাৰ কৰিছে বা তাৰ সবিশেষ তথ্য আপোনালোকে এই ৰেজিষ্টাৰত ৰাখিব লাগিব টুৱেণ্টি ওৱান নম্বৰ ৰেজিষ্টাৰটো হ'ল এফ এল এন ইমপ্লিমেণ্টেশ্যন ৰেজিষ্টাৰ এই এফ এল এন নিশ্চিতভাৱে নতুন ৰেজিষ্টাৰ আপোনালোকৰ কাৰণে দিয়া হৈছে আৰু এইবাৰ এফ এল এনৰ ওপৰত সুকীয়াকৈ মাৰ্কিঙৰ ব্যৱস্থা আছে আপোনালোকে বিভাগীয়ভাৱে যিখিনি এফ এল এন মেটেৰিয়েলছ লাভ কৰিছে বা এফ এল এন সম্বন্ধে যিখিনি ট্ৰেইনিং লাভ কৰিছে তাৰ সবিশেষ আপোনালোকে বিদ্যালয়ত কি ধৰণে প্ৰয়োগ কৰিছে সেই সম্পৰ্কে আপোনালোকে এখন এফ এল এন ইমপ্লিমেণ্টেশ্যন ৰেজিষ্টাৰ ৰাখিব লাগিব ককাৰিকুলাম এক্টিভিটি সম্পৰ্কীয় ৰেজিষ্টাৰ এইখিনি আছিল এইবাৰ মই ক'ব বিচাৰিছোঁ যিখিনি আমাৰ এডমিনিষ্ট্ৰেটিভ ৰেজিষ্টাৰ আমি সেইটো আমি প্ৰথমেই ক'ব পাৰোঁ ইনস্পেকশ্যন ৰেজিষ্টাৰ আপোনালোকৰ বিদ্যালয়ৰ যিখিনি আপোনালোকৰ প্ৰশাসনিকভাৱে যিখিনি বিষয়া আহি আপোনালোকৰ বিদ্যালয় পৰিদৰ্শন কৰিব তেওঁলোকৰ কাৰণে পৰিদৰ্শন টোকাসহ আপোনালোকে এখন ইনস্পেকশ্যন ৰেজিষ্টাৰ আপোনালোকে মেইনটেইন কৰিব লাগিব আৰু সময়ত এইখন আপোনালোকে বহি মূল্য একক প্ৰদৰ্শন কৰিব লাগিব তেইছ নম্বৰ ৰেজিষ্টাৰখন হ'ল ভিজিটিং ৰেজিষ্টাৰ আপোনালোকৰ বিভাগীয় শিক্ষা বিষয়ৰ বাহিৰেও যদি বেলেগ কোনো ধৰণৰ ব্যক্তি আপোনালোকৰ বিদ্যালয় আহে তেওঁলোকৰ আপোনালোকে এটা ৰেকৰ্ড ৰাখিব পাৰে বা তেওঁলোকৰ এটা টকা এটা লিখিব দিব পাৰে আৰু এইটো ৰাখিবৰ কাৰণে আপোনাৰ ভিজিটিং এৰিষ্টাৰখন আপোনালোকৰ বিদ্যালয়ত ৰাখিবই লাগিব চৌব্বিছ নম্বৰত আছে টিচাৰ জইনিং এণ্ড ৰিলিজ লেটাৰ আপোনালোকৰ বিদ্যালয়ত আপোনালোকৰ শিক্ষকৰ যোগদান বা শিক্ষকে ৰিলিজ লোৱাৰ সবিশেষ তথ্য ৰাখিবৰ কাৰণে আপোনালোকে টিচাৰ জইনিং এণ্ড ৰিলিজ এৰিষ্টাৰখন আপোনালোকে বিদ্যালয়ত ৰাখিব লাগিব পঁচিছ নম্বৰত আছে টিচাৰ এটেণ্ডেঞ্চ ৰেজিষ্টাৰ এইবাৰ টিচাৰ এটেণ্ডেঞ্চ ৰেজিষ্টাৰৰ ক্ষেত্ৰত লাষ্ট তিনি মাহৰ এটেণ্ডেঞ্চ চেক কৰা হ'ব গতিকে আপোনালোকে এই এটেণ্ডেঞ্চখনো খুব ধুনীয়াকৈ আপোনালোকে ৰাখিব ছাব্বিছ নম্বৰত আছে ষ্টুডেণ্ট এডমিশ্যন ৰেজিষ্টাৰ যিখন আমাৰ ল'ৰা ছোৱালীৰ বা ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ বহি এইখন আপোনালোকে আপডেট ৰাখিব য'ত ছাত্ৰ ছাত্ৰীৰ নাম অভিভাৱকৰ নাম এডমিশ্যন হোৱা ক্লাছ বা প্ৰধান শিক্ষকৰ স্বাক্ষৰ এই গোটেইখিনি ৰেকৰ্ড ইয়াত থাকিব লাগিব সাতাইছ নম্বৰ আছে ট্ৰেন্সফাৰ চাৰ্টিফিকেট ৰেজিষ্টাৰ বিদ্যালয়ৰ পৰা ওলাই যোৱা ছাত্ৰ ছাত্ৰীসকলক আমি যিখিনি চাৰ্টিফিকেট প্ৰদান কৰোঁ সেই চাৰ্টিফিকেটৰ আমি এখন ট্ৰেন্সফাৰ ৰেকৰ্ডসহ আমি এখন ৰেজিষ্টাৰ বিদ্যালয়ত ৰখাটো উচিত আঠাইশ নম্বৰ আছে লিফ ৰেজিষ্টাৰ আমি শিক্ষকসকলে যি ছুটী লওঁ এই ছুটিৰ সবিশেষ তথ্য কি জনৰশ্ৰুতি লৈছে এই সবিশেষ তথ্য বৰ্ণনা কৰি আমি এখন লিফ ৰেজিষ্টাৰ বিদ্যালয়ত আমি ৰখাটো উচিত ঊনত্ৰিশ নম্বৰ কমপ্লেইন ৰিচিভ ৰেজিষ্টাৰ বিদ্যালয়খনে বিভিন্ন ক্ষেত্ৰত লাভ কৰা যে আপত্তি বা অভিযোগ পত্ৰ এই অভিযোগ পত্ৰসমূহৰ ৰেকৰ্ড ৰাখিবৰ কাৰণে এখন কমপ্লেইন ৰিচিভ ৰেজিষ্টাৰ বিদ্যালয়ত ৰাখিব লাগে তেইছ নম্বৰ হৈছে প্ৰচেছিং ৰেজিষ্টাৰ এইখন হৈছে বিদ্যালয়খনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰেজিষ্টাৰ য'ত বিদ্যালয় পৰিচালনা সমিতিৰ সকলো সভাৰ কাৰ্য বিৱৰণী তাৰ লগতে যিখিনি আমি ৰিজলিউচন লওঁ বা যিখিনি প্ৰস্তাৱ লওঁ এই গোটেইখিনি তথ্য ইয়াত থাকে গতিকে আমি প্ৰচিডিং ৰেজিষ্টাৰখন খুব সুন্দৰকৈ আমি মেইনটেইন কৰাটো উচিত এইখিনি আছিল বিদ্যালয়ৰ প্ৰশাসনিক যিখিনি ৰেজিষ্টাৰ সেই সম্পৰ্কে আপোনালোকক ক'বলৈ চেষ্টা কৰা হ'ল এতিয়া ক'ব বিচাৰিছোঁ যে আমাৰ বিদ্যালয়ৰ যি পি এম পোষণ সম্পৰ্কীয় যিখিনি ৰেজিষ্টাৰ আছে সেই ৰেজিষ্টাৰখিনিৰ বিষয়ে ক'ব ওলাইছোঁ নাম্বাৰ থাৰ্টি ওৱান আছে এম ডি এম কেছবুক আমাৰ যিখিনি আমি কেচবুক মেইনটেইন কৰোঁ সেই কেচবুকখিনি আমাক আপলোড কৰি ৰাখিব দিছে তাৰপাছত আছে আপডেট বেংক পাছবুক অৰ্থাৎ আমাৰ এছ এম চি হওক এম ডি এম হওক বা কানাড়া হওক আমি সকলো বেংকৰ পাছবুক কেইটামান আপডেট কৰি থ'ব লাগিব আন এখন গুৰুত্বপূৰ্ণ ৰেজিষ্টাৰ হ'ল এম ডি এম ৰাইজ ষ্টক ৰেজিষ্টাৰ আপোনালোকে এম ডি এমৰ ক্ষেত্ৰত যিখিনি চাউল লাভ কৰিছে তাৰ এক ষ্টক ৰেজিষ্টাৰ আপোনালোকে ৰাখিব লাগে থাৰ্টি ফ'ৰ নম্বৰ ৰেজিষ্টাৰখন হ'ল এম ডি এম কেচবুক আমি এম ডি এমত যিখিনি জমা খৰচৰ হিচাপ আমি কেচবুক যোগে সেইখিনি আমি ৰাখি থোৱাটো ভাল থাৰ্টি ফাইভ নম্বৰ ৰেজিষ্টাৰ হ'ল এম ডি এম টেষ্টিং ৰেজিষ্টাৰ আমি প্ৰতিদিনে শিক্ষক নাইবা আন ৰাইজে কি কৰিব লাগে এনে টেষ্টিং কৰিব লাগে আৰু যোনে টেষ্টিং কৰে তেওঁৰ চিগনেচাৰ হোৱা আমি এখন ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগে গতিকে আজি ভিডিঅ'ৰ জৰিয়তে কেইটামান মূল ৰেজিষ্টাৰ প্ৰায় পঁয়ত্ৰিছখন ৰেজিষ্টাৰৰ বিষয়ে আপোনালোকক ক'বৰ চেষ্টা কৰা হ'ল ইয়াৰ উপৰিও আন কিছুমান ৰেজিষ্টাৰো আছে যাৰ ভিতৰত টুইনিং ৰেজিষ্টাৰ ডনেশ্যন ৰেজিষ্টাৰ ষ্টুডেণ্ট ইভেলুৱেশ্যন ৰেজিষ্টাৰ বা ডিজেষ্টাৰ মেনেজমেণ্ট ৰেজিষ্টাৰ গতিকে এই ধৰণৰ আৰু কিছুমান ৰেজিষ্টাৰ আছে গতিকে আপোনালোকে এই গোটেইখিনি ৰেজিষ্টাৰ আপোনালোকৰ বিদ্যালয়ত খুব পৰিশীলিতভাৱে আপোনালোকে এইখিনি আপোনালোকে ৰাখিবৰ চেষ্টা কৰিব আৰু নিশ্চয় আশা ৰাখিছোঁ আপোনালোকে এই ৰেজিষ্টাৰখিনি সুন্দৰভাৱে মেইনটেইন কৰি আপোনালোকৰ অনাগত গুণোৎসৱ আপোনালোকে সুন্দৰভাৱে সমাপন কৰিব পাৰিব ধন্যবাদ